Daya channel everyone. Look for dinner. Mela and Karna Karna. As the Mela sabu lai so kunkhon Mela sabu bichai so apna log hokolu bor dekhay so. Lai mili pura ready hoy so. Aru baki auto du tha hol. Moi uthim apna friends ahi palu hi. Ahi pai mili cha mandir aur postu long. Friends, আজি আমি লিকাবালি মালিনী মেলা সাবলৈ আহিলো প্ৰথমতে পূজা কৰিলো তাৰছ মেলা চাই আছো দেখাই আছো এটো হল সাকি ধূপ ধুনা তেনেকে কিনিলো আৰু ন পূজা কৰিবৰ কাৰণে সকলোবোৰ দেখাই আছো চাই থিব এতিয়া মন্দিৰত হোমাবৰ কাৰণে প্ৰথমতে টিকেট কাটিব লগা হয় আৰু ন এজনৰ 10 টকা কৰি মন্দিৰৰ সাইডত আছে টিকেট কাউণ্টাৰ এটো হল টিকেট কাউণ্টাৰ প্ৰথমতে টিকেট কাটি লব লাগিব তাৰ পিছতহে মন্দিৰত হোমাব পাব এইফালে হল মেলা হ'ব এই সাইডত তাৰ সে এফালে প্ৰথমতে পূজা কৰিলো এটো আপোনালোকে যদি কিতিয়াবা আহিম বুলি ভাবিছে তেতিয়া হলে বহাগৰ আগত তেনেকে মেলা হয় আৰু হেই তেতিয়া মানে মাৰ পূজাও কৰি যাব পাৰিব মেলাও চাই যাব পাৰিব বহাগৰ আগত হয় আৰু ন এতিয়া আমি প্ৰথমতে হুমাই যাওঁ আৰু মন্দিৰত ইয়া হুমাই যোৱাৰ ৰাস্তাত ধুনিয়াকে ওয়ালত আৰ্ট কৰি থোৱা আছে ভগৱানৰ ইমান ধুনিয়াকে চাওক ফ্ৰেণ্ডছ ইমান ধুনীয়াকে আমি সকলোবোৰ দেখাই আছো বলক তেনেহ'লে মোৰ ভিডিঅ'টো চাই দিব ফুল কৰি গম পাই যাব কোনফালে কি আছে ক'ত আছে কি আৰু মেলা কেনেকৈ হয় আপোনালোকে সকলোবোৰ দেখাই আছো তেতিয়া মোৰ লগত আপোনালোকে গৈ থাকিব বলক ফ্ৰেণ্ডছ মালাবাফৰ লিকাবালি মালিনী মেলা নুফেৰাখিবা বৈশাগনি চিকাং চিকাং ফুই আৰু না মেলাবো নাইনো হাগান আৰু লগতে পূজাবো খালামনো থাকনো হাগান মন্দিৰখৌবো নাইলাংনো হাগান ৰুক্মিণী মন্দিৰ আৰু মালিনী মন্দিৰ ফ্ৰেণ্ডছ ভাগৰ লাগিলে চোন গৈ গৈ চাই দিব ভিডিঅ'টো সেইখনলৈ আগতে পূজা কৰি লওঁ তাৰপিছত গৈ আছোঁ মেলাত আপোনালোকক সকলোবোৰ দেখাই আছোঁ গৈ আছে বহুত দূৰ সেই মন্দিৰ আহি পালোহি আৰু গৈ আছে আৰু বাকী আহি আছে যেতিয়া হাত ভৰি ধুই আহিলোঁ আৰু ন তাত ইয়াত ভৰি ধুলোঁ এতিয়া মানে যাওঁ সেৱা কৰিবলৈ কাৰণে মন্দিৰত ফ্ৰেণ্ডছ বলক তেনেহ'লে মই মন্দিৰটো দেখাই আছোঁ ভিতৰ ভাগবোৰ দেখাই আছোঁ বলক ভিতৰত পূজা কৰি আহি মেলি এই বাহিৰৰখিনিত চাকি জ্বলাব লাগে আৰু ন ভিতৰত চাকি নজ্বলাই ইয়াতে আহি চাকি জ্বলাব লাগে তাৰপিছত বলক ভিতৰ ভাগ আপোনালোকক সকলোবোৰ দেখাই আছোঁ ভিডিঅ'টো ফুল কৰি চাই থাকিব মেলাও দেখাই আছোঁ আপোনালোকক আৰু মন্দিৰো দেখাই আছোঁ বলক এয়া হ'ল ছাইডত ইমান ধুনীয়াকৈ ফুল ৰুই থৈ দিছে পাৰ্কৰ দৰে এইবোৰ পাৰবোৰ ইমান ধুনীয়া কৰি খাই বৈ আছে তাৰপিছত বলক ভিতৰতো দেখাই আছোঁ তেনেহ'লে আৰু কোনোবা যদি মোৰ চেনেলত মোৰ ভিডিঅ'বোৰ চাইছে প্ৰথমবাৰ তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ফ্ৰেণ্ডছ বলক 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 ভিতৰবোৰ দেখাই আছোঁ আপোনালোকক পূজা কৰিলোঁ তাৰপিছত মেলা চাবলৈ গৈ আছোঁ আপোনালোকক সকলোবোৰ দেখাই আছোঁ এয়া মানুহবোৰ পূজা কৰিব মই পূজা কৰিলোঁ তাৰপিছত দেখাই আছোঁ বলক ফ্ৰেণ্ডছ পূজা কৰি উঠি মেলি এয়া চাওঁ মন্দিৰৰ পিছফালে আছে ন এইখন পাৰ্কখন ইমান ধুনীয়া চাওক উনকি যাদং আৰু নাম মন্দিৰ নি উনকি যায় ইফালে পাৰ্ক আৰু যি নাই নোমা জাংখা ফ্ৰেণ্ডছ এতিয়া আমি ৰুক্মিণী মন্দিৰত গৈ আছোঁ তলত আছে মালিনী সেৱা কৰা হৈ গ'ল এতিয়া যাওঁ ৰুক্মিণী ওপৰত আছে আৰু ন এতিয়া বৰষুণে পালে আমাক তাৰপিছত এইফালে আগতে গেট আছিলে এইফালে আহিব লগা হ'ল কষ্টকৈ তাৰপিছত এতিয়া এইফালে কিহৰ কাৰণে গেট বন্ধ কৰি ৰখা হৈছে এতিয়া আমি গৈ আছোঁ বলক দেখাই আছোঁ ফ্ৰেণ্ডছ এতিয়া আমি ওপৰৰ পৰা উঠি গৈ আছোঁ এইফালে চাওক তাৰপিছত এইফালে আছে ৰুক্মিণী এইফালে আছে ৰাধা কৃষ্ণ বলক দেখাই আছোঁ আপোনালোকক ফ্ৰেণ্ডছ অ' সেইফালে থাকি আহিলে ৰুক্মিণী অঁ ৰুক্মিণী নহয় মালিনী মন্দিৰ থাকি আহিলে এইফালে হ'ল ৰুক্মিণী এইফালে ৰুক্মিণী আছে আৰু ন
অলপ দূৰ দূৰত আছে মন্দিৰবোৰ খোজকাঢ়ি খোজকাঢ়ি ভাগৰ লাগিব তাৰ মই উঠিব লগা হৈছে ন আহি পালোঁ মা ৰুক্মিণী মন্দিৰ এয়া হ'ল ৰুক্মিণী মন্দিৰ আহি পালোঁহি একদম পাহাৰৰ ওপৰত আছে আৰু ন মন্দিৰটো তাৰপিছত কাষতে আছে আহত গছ তাত ধাগা বান্ধিব পাৰি তাৰপিছত এয়া জয় মা ৰুক্মিণী মন্দিৰ জয় শ্ৰী কৃষ্ণ কৃষ্ণ জয় শ্ৰী ৰাধে ৰাধে চাকি জ্বলোৱা হ'ল আৰু ন মোৰ চাকি জ্বলাই মেলি মানে তেনেকৈ মন্দিৰ ঘূৰিব লাগে কাষতে আছে এয়া চাওক সৰস্বতী মাৰ মূৰ্তি পিছফালে ইমান ধুনীয়াকৈ তাৰপিছত পূজা কৰি উঠি মেলি যাওঁ এতিয়া মেলা চাবলৈ এতিয়া গৈ থাকোঁ তেনেহ'লে বলক ৰুক্মিণী পূজা কৰি আহিলোঁ এতিয়া যাওঁ মেলা চাবলৈ যাওঁ এবাৰ গোটেই গালে ওলালোঁ এতিয়া যাবলৈ যাওঁ দেখাই আছোঁ বলক মেলা চাওঁগৈ ইউটিউব কৰোঁতে কৰোঁতে মোক গচকি দিছে অঁ গকি দিলোঁ নেকি চৰি ফ্ৰেণ্ডছ এতিয়া ৰুক্মিণী মন্দিৰ পূজা কৰি আহি মেলি এতিয়া যাওঁ মেলা চাবলৈ আপোনালোকক সকলোবোৰ দেখাইছোঁ অলপ পাৰ্কখনো দেখাই দিওঁ আপোনালোকক বলক এয়া পাৰ্কখন চাওক ইমান ধুনীয়া সজাই থৈছে ন ইমান ধুনীয়া লাগে ন একদম মনটোৱে বহুত ভাল লাগে তাৰমানে আহি মেলি ফ্ৰেণ্ডছ এয়া চাওক পুৰণি পুৰণি শিলগুটি একদম পুৰণি আৰু ন এইবোৰ ভগৱান যুগৰ ৰামকৃষ্ণ যুগৰ শিলগুটিবোৰ থোৱা হৈছে এতিয়া আমি যাওঁ তেনেহ'লে এইফালে ফ্ৰেণ্ডছ চাওক ইয়াৰ পৰাই মেলাটো দেখিছে ইমান ধুনীয়াকৈ বলক মেলা দেখাই আছোঁ আপোনালোকক ইমান ধুনীয়া চাওক কৃষ্ণই গছত বহি গোপী গা ধুই আছে ইমান ধুনীয়া ধুনীয়াকৈ আৰ্ট কৰি থৈছে চাওক মানে দেখিয়ে বহুত ভাল লাগে তাৰমানে আহি আপোনালোকে এয়া পুতনা ফ্ৰেণ্ডছ আহিব কেতিয়াবা চাবলৈ আহিব ফ্ৰেণ্ডছ কোনোবা দেখা নাই যদি আহিব বহুত ভাল লাগে তাৰমানে এতিয়া মেলালৈ যাওঁ ওলাই আহিলোঁ মন্দিৰৰ পৰা তাৰপিছত এইফালে আমি সোমাই গৈছিলোঁ মন্দিৰলৈ এইফালে ওলাই আহিলোঁ এতিয়া বলক তেনেহ'লে মেলা চাওঁগৈ এয়া মেলাৰ ৰাস্তা এই গেটখন মেলাৰ গেটখন আপোনালোকক সকলোবোৰ দেখাই আছোঁ বলক তেনেহ'লে মোৰ লগত মেলা চাবলৈ মেলা চাবলৈ ওলালোঁ নতুন কাপোৰ পিন্ধি লৈ আপোনালোকক সকলোবোৰ দেখাই আছোঁ বলক বলক বলক
অবস্থা হয় আপোনালোক সকলোবোৰ দেখাই আছে ব্লগ তেনে হল একদম চশমা তশমাটো লগাই মেলি ওলালো ফ্ৰেণ্ড ভিডিওটি ইয়াতে রাখিলো ফ্রেন্ডস তেনহলে বাই বাই।